আপোনালোকে ভিডিঅ'টো দেখি অনুমান কৰিছে যে কি হৈছিলে। আচলতে শিল ধুমুহা বৰষুণ দিছিলে ৰাতি প্ৰায় 9:30-10 মান বজালৈকে, আধা ঘণ্টাতকৈ বেছি সময় জুৰি শিল ধুমুহা বৰষুণ বজ্ৰপাত সকলো দিছিলে। বহুত ডাঙৰ এটা প্ৰকৃতিৰ তাণ্ডৱ। আৰু সেইটো হৈছিলে 2022 বৰ্ষৰ শেষৰ 31 ডিচেম্বৰ নিশা। মই আচলতে ভিডিঅ'বোৰ এডিট কৰিবলৈ সময় পোৱা নাই, ব্যস্ততাৰ মাজত থকা হৈছে। বিহু কাষ চাপি আহিছে, আপোনালোকেও মানে এইবোৰ কামত ব্যস্ত হৈ আছে, হয়তো সকলোৱে আছে, থাকিবই লাগিব, নিজৰ পৰম্পৰাবোৰ মানি চলিবই লাগিব। ৰ'ব আপোনালোকক এটা কথা ক'বলৈ পাহৰিয়ে থাকিলোঁ। পিছতীয়াকৈ হ'লেও আপোনালোকলৈ ইংৰাজী নৱবৰ্ষৰ বহুত শুভেচ্ছা জনালোঁ। আৰু আহিবলগীয়া আগন্তুক আমাৰ ভোগালী বিহু হিয়া ভৰাৰ উল্লেখ জনালোঁ। আৰু বিহু খাবলৈ মাতিবলৈ নাপাহৰিব দেই। আচলতে সেই দিনটো কি আছিলে জানেনে? সেই দিনটো ইমান ডাঙৰ এটা হেৰি আছিলে আৰু ক'বই নোৱাৰিছোঁ। মই এইটো জীৱনৰ প্ৰথম ডাঙৰ বুলি ক'লেও বেয়া নহ'ব। এটাই আছিলে, মই পাই আহিছিলোঁ মোৰ বৰ্তমান 19 বছৰ অতিক্ৰম কৰা এটা বয়সছোৱাত মই এনেকুৱা এটা ডাঙৰ প্ৰথম দেখিছোঁ। তাতকৈ এটা ডাঙৰ বুলি ভাবিছিলোঁ, কিন্তু সেইটো ডাঙৰ নহয়, যথেষ্টখিনি ইয়াতকৈ যথেষ্ট সৰু। 2016 চনৰ বহাগ জেঠ মানত মই এইটো মানে এটা দেখিছিলোঁ, ডাঙৰ দিনত দিছিলে, পিছবেলা টাইমত বহুত শিল ধুমুহা দিছিলে আৰু মানে তেনেকৈ দিয়া নাছিলে, ইয়াতকৈ বহুত সৰু। সেই বছৰটোতে মোৰ দদৌ অৰ্থাৎ ককা ঢুকাইছিলে চ'ত মাহত। এই ককা ঢুকুৱা এমাহমানৰ পিছতে দিছিলে আৰু এইটোৱে যথেষ্টখিনি ডাঙৰ আৰু ক'বই নালাগে আৰু কি দিছে। কৃষকৰ যথেষ্টখিনি অনিষ্ট কৰিছে, দুখ লাগি যায় আৰু বেদনা দুখ মানে কোনেও কাকো চাব নোৱাৰা ধৰণৰ হৈ গৈছে আৰু ঠাই দিছে, কিছুমান ঠাইত নাই দিয়া, আমাতকৈ ডাঙৰো দিছে, কিছুমান ঠাইত সৰুও দিছে, কিছুমান ঠাইত হয়তো দিয়াও নাই। মোৰ লগৰ এগৰাকী আছে যোৰহাটৰ ঢেকীয়াজুলি গাঁৱৰ, সিহঁতৰ ঠাইত কৈছে সিহঁতৰ এই দিনটোত আমাৰ যোনটো দিনত দিছিলে শিল ধুমুহা, সিহঁতৰ দিনত মানে ক'লা ডাৱৰে আগুৰিহে আছিলে, বৰষুণো নিদিলে, শিল ধুমুহাও নিদিলে। যোৰহাটতো বহুত দূৰৰ কথা, ডিব্ৰুগড়ো বহুত দূৰৰ কথা। আমাৰ এই এৰিয়া অঞ্চলটোত আৰু সকলো ঠাইতে নাই দিয়া, ঠাই দিছে কম ডাঙৰ বৰষুণ, কিছুমানত নাই দিয়া। আমাৰ টেঙাখাটৰে মেইন টাউনত তেনেকৈ দিয়া নাই, বৰষুণ দিছে কেৱল। তেনেকৈ আৰু কৃষকৰ বহুত অনিষ্ট কৰিছে। আৰু লগতে মই অলপ লেকচাৰ বহুত দি দিছোঁ। আচলতে বহুত দিন ভিডিঅ' দিয়া নাই, আপোনালোকে মোক ছাপোৰ্ট কৰিব, লাইক কৰাৰ, ভিউজ ভালকৈ ৱাটচ কৰাৰ লগতে শেষলৈকে ফাৰ্ষ্টৰ পৰা লাষ্টলৈকে চোৱাৰ লগতে লাইক কমেণ্ট কৰি ছাপোৰ্ট কৰিব, ভিডিঅ'বোৰ দিবলৈ উৎসাহ বাঢ়িব। মা মই ভিডিঅ' কৰা নাছিলোঁ নহয়। বাইক খতম আৰু কি কৰিব, শাক ধপাত আমাৰ খতম, শাক পাচলি ৰহি ভাঙি চিঙি এদাই, আলু দিছিলে, আলু গোটেই এদাই, এইবোৰ লোৱনীয়ে আলু গোটেই বৰফ গোটেই বৰফেই বৰফ আৰু ধপাত কাজ খতম। ভাঙি চিঙি খতম, এইবোৰ জাতিলাও খতম, অমিতা খতম।
মই যে আপোনালোকক কৈছিলোঁ 31 ডিচেম্বৰ আৰু 30 ডিচেম্বৰ 2022 বুলি, ভুল হ'ল, মাফ কৰিব। সেয়া আচলতে ভুল আছিলে, 26 ডিচেম্বৰ আৰু 27 ডিচেম্বৰ আছিলে। যিটো নিশা 9:30 পৰা 10 বজালৈকে প্ৰায় আধা ঘণ্টামানৰ ভিতৰত শিল ধুমুহাৰ বৰষুণ দিছিলে, সেয়া 26 ডিচেম্বৰ হৈছিল। আৰু এয়া যিটো আপোনালোকে ভিডিঅ' দেখিবলৈ পাইছে, সেয়া 27 ডিচেম্বৰত 8 বজাৰ পৰা 9 বজামানৰ ভিতৰত হোৱা শিল ধুমুহাৰ বৰষুণ। আকৌ পুনৰবাৰ কৈছোঁ যে আমাৰ আহিবলগীয়া আগন্তুক ভোগালী বিহুটোলৈ বহুত হিয়া ভৰা শুভেচ্ছা জনালোঁ।